তামোলপুৰৰ বগাজুলিত হাতীৰ আক্ৰমণত নিহত বৃদ্ধা। তামোলপুৰৰ ভূটান সীমান্তৰ বগাজুলি সোণালী পাৰত নিশা বনৰীয়া হাতীৰ আক্ৰমণত উৰ্বশী বসুমতাৰী নামৰ এগৰাকী বৃদ্ধা নিহত হয়। নিশা হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ পলাবলৈ খোজোতে জাকৰ পৰা ফালৰি কাটি অহা এটা হাতীয়ে নিজৰ ঘৰৰ চৌহদতে গছকি নিহত কৰে বৃদ্ধাগৰাকীক। হাতীৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে বৃদ্ধাগৰাকীৰ স্বামী। স্থানীয় লোকে জানিবলৈ দিয়া মতে দৰংগা বনাঞ্চলত কিছুদিন ধৰি অৱস্থান কৰি থকা হাতীৰ জাকৰ পৰা ফালৰি কাটি অহা এটা হাতী অঞ্চলটোত নিশা উপদ্ৰৱ চলায়। মানুহৰ চিঞৰ বাখৰ শুনি এহাল অতি দৰিদ্ৰ বৃদ্ধ দম্পতীয়ে নিশা 10 বজাত ঘৰৰ পৰা ওলাই ওচৰে এঘৰলৈ আশ্ৰয় বিচাৰি যাব খোজোতে বনৰীয়া হাতীটোৱে খেদি আহি বৃদ্ধাগৰাকীক লঠিয়াই গছকি নিহত কৰে। হাতীটোৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে মৃত বৃদ্ধাগৰাকীৰ বৃদ্ধ স্বামী শিৱ বসুমতাৰী। মানে হেৰি হাতীজনক হাতী গম পাই মানে ই ঘৰৰ ওচৰত দৌৰি গৈছিল। তাতে মানে হাতীয়ে পিছি পিছি গৈ খিটি গৈ পেলাই জাপ মাৰি পেলাই দৌলে পেলাই থৈছে। মই গমেই নাছিলে এইটো আহিছে বুলি গমেই নাছিলে। আমি বাহিৰতে ওলাইছিলোঁ, ওলাওঁতে পইচা পাইছে মনে মনে আহি পেলাই বুঢ়ীকো খিদি পেলাই লাইটে মাৰিছে আৰু কি। কেইটা আছিল হাতী? এটা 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 আমাৰ ঘৰতে। তামোলপুৰৰ পৰা সুমন গৰদোলা, অসম টুডে'।